नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी 5 मे शुक्रबारे बुद्ध पूर्णिमा एक पवित्र दिन प्रेमिक प्रेमिकाय पति पत्निये एटा काम करिले जीवनलै सुखी सुखाहे तारे दुटामान कथालै आपनालोकर ऊरत उपस्थित हैछो। बंधु बान्धवी काइलै बुद्ध पूर्णिमा কাইলৈ ৰাতিপুৱা সোনকালে শুই উঠি স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি ভগৱান বিষ্ণুৰ ওচৰত গৈ শুদ্ধ প্ৰদীপ প্ৰজ্বলিত কৰিব। তাৰ পাছত সন্ধিয়া সময়ত এটি পাত্ৰত অলপ পানী ভৰাই তাত অলপ কেঁচা গাখীৰ মিলাই পূৰ্ণিমা ৰাতি চন্দ্ৰলৈ চাই চন্দ্ৰক সেই জল অৰ্পণ কৰিব আৰু 5-10 মিনিটমান চন্দ্ৰলৈ চাই হাতযোৰ কৰি আপোনাৰ মনৰ কামনাৰ কথা ক'ব। যদি আপোনাৰ স্বামী দূৰৈত থাকে তেন্তে তেওঁৰ নাম লৈ চন্দ্ৰক জল নিবেদন কৰিব। এনে কৰিলে আপোনাৰ স্বামীৰ খুবেই মংগল হয়। এই উপায়টি প্ৰেমিক প্ৰেমিকায়ো কৰিব পাৰে। যদি কোনো ল'ৰাক ভাল পাই আছে তেন্তে তেওঁৰ নাম লৈ যদি এই উপায়টি কৰে তেতিয়া আপোনালোকৰ বিবাহত কোনো বাধা বিঘিনি আহিব নোৱাৰে। ল'ৰায়ো কৰিব পাৰে কোনো প্ৰেমিকাৰ বাবে। আপোনালোকে এইদৰে চন্দ্ৰমাক ক'ব লাগিব যে মোৰ অমুক ল'ৰাজনৰ লগত বিবাহ হৈ গ'ল, বা ল'ৰাবোৰে ক'ব লাগিব মোৰ অমুক ছোৱালীজনীৰ লগত বিবাহ হৈ গ'ল, মই তেওঁৰ লগত জীৱনত সুখী আছোঁ। অৰ্থাৎ নিগেটিভটো নকৈ পজিটিভকৈ যদি এই কথাটো কোৱা হয় তেন্তে আপোনাৰ মনৰ কামনা পূৰ্ণ হ'বই। উপায়টি কৰিবলৈ মনত শ্ৰদ্ধা আৰু ভক্তিৰ প্ৰয়োজন। যদি আপুনি শুদ্ধ মনেৰে এই উপায়টি কৰিব পাৰে তেন্তে সফলতা আপুনি